আমার নাওবৈশা অবস্থাটো কমেও মানে টুকুৰা টুকুৰ কৰিছে, কিছুমান পাৰ নাও বিপুৰাত উমাই দিছে, কিছুমান পাৰ মৰলৈ উমাব, কিছুমান পাৰ আপোনাৰ ৰঙানদী যিটো প্ৰস্তাৱিত, কিছুমান উত্তৰ লখিমপুৰত সোমাই দিছে, আৰু কোনো জগ্ৰফিকেল যিটো কণ্ট্ৰিবিউটি থাকিব লাগে এইটো নাই, বা পঞ্চায়ত ভিত্তিটো মানে সমষ্টি নিৰ্ধাৰণ কৰা নাই। তাৰমানে কিছু এটা পঞ্চায়তকো আপোনাৰ দুভাগ তিনিভাগ ভাগ কৰিছে, যে এটা পঞ্চায়ত এটা পঞ্চায়তৰে এটা পাৰ্ট বিপুৰাত উমাব, এটা পাৰ্ট ৰঙানদীত, এটা পাৰ্ট নাওবৈশা, এতিয়া তিনিভাগ কৰিছে এটা পঞ্চায়তকো। সেইকাৰণে ৰাইজ নিয়মত এইটো ৰাইজৰ পৰা তেওঁলোকে ৰাইজৰ যিটো মতামত ল'ব লাগে, এতিয়া ৰাইজৰ ইয়াত মতামত লোৱা নাই আৰু প্ৰপাৰ ছাৰ্ভে কৰিব লাগে, ছাৰ্ভে কৰা নাই। যে অকল লোকসভা নিৰ্বাচনৰ যিটো সময় খুব কম আছে, লোকসভা নিৰ্বাচনটো আগত উদ্দেশ্য ৰাখি তেওঁলোকে খুব পৰখে ৰাখে যে ৰাইজৰ সুবিধা অসুবিধাটো তেওঁলোকে চোৱা নাই, অকল এটা মানে পলিটিকেল উদ্দেশ্য, ৰাজনৈতিক উদ্দেশ্যত, আৰু যাতে কংগ্ৰেছৰ এম পি কেণ্ডিডেটবিলাক যাতে ইলেকশ্যনত উঠাত যাতে অসুবিধা পায়, জিকাত যাতে অসুবিধা পায়, এনেকুৱা এটা ৰাজনৈতিক আক্ৰোপ লৈ পেলাই এটা আক্ৰোপমূলকভাৱে তেওঁলোকে গোটেই সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে, যিটো আমি আগতেও প্ৰতিবাদ কৰিছোঁ, আমি মানাই নাই, এইটো আমি প্ৰতিবাদ কৰা নাই। আৰু এতিয়াও যিটো এইটোতো ড্ৰাফ হয়, খচৰা হয়, আৰু এতিয়া 11 জুলাই 12 জুলাইৰ আগতে তেওঁলোকে বোলে দিল্লীৰ পৰা আহিব ইলেকশ্যন কমিশ্যনৰ মানুহ, তা আমাৰ পাৰ্টীৰ ফালৰ পৰা আমি এইটো আমি অবজেকশ্যন দিওঁ। আমাৰ নাওবৈশা অৱস্থাটো কমেও মানে টুকুৰা টুকুৰ কৰিছে, কিছুমান পাৰ নাও বিপুৰাত উমাই দিছে, কিছুমান পাৰ মৰলৈ উমাব, কিছুমান পাৰ আপোনাৰ ৰঙানদী যিটো প্ৰস্তাৱিত, কিছুমান উত্তৰ লখিমপুৰত সোমাই দিছে, আৰু কোনো জগ্ৰফিকেল যিটো কণ্ট্ৰিবিউটি থাকিব লাগে এইটো নাই, বা পঞ্চায়ত ভিত্তিটো মানে সমষ্টি নিৰ্ধাৰণ কৰা নাই। তাৰমানে কিছু এটা পঞ্চায়তকো আপোনাৰ দুভাগ তিনিভাগ ভাগ কৰিছে, যে এটা পঞ্চায়ত এটা পঞ্চায়তৰে এটা পাৰ্ট বিপুৰাত উমাব, এটা পাৰ্ট ৰঙানদীত, এটা পাৰ্ট নাওবৈশা, এতিয়া তিনিভাগ কৰিছে এটা পঞ্চায়তকো। সেইকাৰণে ৰাইজ নিয়মত এইটো ৰাইজৰ পৰা তেওঁলোকে ৰাইজৰ যিটো মতামত ল'ব লাগে, এতিয়া ৰাইজৰ ইয়াত মতামত লোৱা নাই আৰু প্ৰপাৰ ছাৰ্ভে কৰিব লাগে, ছাৰ্ভে কৰা নাই। যে অকল লোকসভা নিৰ্বাচনৰ যিটো সময় খুব কম আছে, লোকসভা নিৰ্বাচনটো আগত উদ্দেশ্য ৰাখি তেওঁলোকে খুব পৰখে ৰাখে যে ৰাইজৰ সুবিধা অসুবিধাটো তেওঁলোকে চোৱা নাই, অকল এটা মানে পলিটিকেল উদ্দেশ্য, ৰাজনৈতিক উদ্দেশ্যত, আৰু যাতে কংগ্ৰেছৰ এম পি কেণ্ডিডেটবিলাক যাতে ইলেকশ্যনত উঠাত যাতে অসুবিধা পায়, জিকাত যাতে অসুবিধা পায়, এনেকুৱা এটা ৰাজনৈতিক আক্ৰোপ লৈ পেলাই এটা আক্ৰোপমূলকভাৱে তেওঁলোকে গোটেই সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে, যিটো আমি আগতেও প্ৰতিবাদ কৰিছোঁ, আমি মানাই নাই, এইটো আমি প্ৰতিবাদ কৰা নাই। আৰু এতিয়াও যিটো এইটোতো ড্ৰাফ হয়, খচৰা হয়, আৰু এতিয়া 11 জুলাই 12 জুলাইৰ আগতে তেওঁলোকে বোলে দিল্লীৰ পৰা আহিব ইলেকশ্যন কমিশ্যনৰ মানুহ, তা আমাৰ পাৰ্টীৰ ফালৰ পৰা আমি এইটো আমি অবজেকশ্যন দিওঁ।